ভারত মাতাকে নরেন্দ্র মোদি নরেন্দ্র মোদি নরেন্দ্র মোদি জয় জয় শ্রীরাম। প্রধানমন্ত্রী মোদীর অসম ভ্রমণ, অসমৰ বাবে দেওবাৰৰ দিনটো হৈ ৰব এটা সোণালী দিন। আজি অসমৰ বাবে এটা সোণালী দিন, এটা আমি পাহৰিব নোৱাৰা নতুন ইতিহাস ৰচিব খোজা এটা নতুন সুৰুজমুখী দিন। খানাপাৰাৰ জনসভাত প্ৰধানমন্ত্ৰী মোদীক আদৰণি জনাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে, অসমত সূচনা হ'ল এটা নতুন যুগৰ, কাৰণ এদিনতে মুকলি তথা আধাৰশিলা স্থাপন হৈছে 11,000 কোটি টকাৰ প্ৰকল্পৰ কাম। এটা দিনত 11,600 কোটি টকাৰ প্ৰকল্প আমাৰ অসম মাতৃয়ে লাভ কৰিছে, এয়া অসমৰ ইতিহাসত আগতে কেতিয়াও সম্ভৱ হোৱা নাছিল। লগতে ক'লে, প্ৰধানমন্ত্ৰীৰ অসম প্ৰেমৰ বাবে অসম আজি উন্নতিৰ শিখৰত উঠিছে, অসমত শান্তিৰ কপৌ উৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আলফাৰ শান্তি চুক্তি, বড়ো চুক্তি, কাৰ্বি চুক্তি, ডিমাছা চুক্তি, আদিবাসী শান্তি চুক্তি, আজি আমাৰ অসম মাতৃ বহু বছৰৰ পিছত গুলি বোমা বাৰুদৰ পৰিৱৰ্তে আজি বহু বছৰৰ মূৰত এক শান্তিৰ কপৌ চৰাই আমাৰ অসম মাতৃৰ বুকুলৈ উভতি আহিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে, অসমৰ স্বাস্থ্য খণ্ডত হোৱা আন্তঃগাঁথনি উন্নয়নৰ কথা, দ্বৈত ৰেলপথৰ কথা, 1,00,000 লোকক নিযুক্তি দিয়াৰ কথা। আমাৰ প্ৰজন্মই কেতিয়াও সপোনতে ভবা নাছিলো যে ধলাত ব্ৰহ্মপুত্ৰৰ ওপৰত দলং হ'ব, বগীবিলত ব্ৰহ্মপুত্ৰৰ ওপৰত দলং হ'ব, নুমলীগড়ৰ পৰা গহপুৰলৈ টানেল হ'ব, কলিয়াভোমোৰাত আৰু এখন দলং হ'ব, শৰাইঘাটত আৰু এখন দলং হ'ব, গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত নতুন দলং হ'ব, মাজুলী যোৰহাটৰ মাজত দলং হ'ব, নাৰেঙ্গী কুৰুৱাৰ মাজত দলং হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আমাৰ প্ৰজন্মই কেতিয়াও ভবা নাছিলো যে অসমত 17খনকৈ কেঞ্চাৰ হস্পিটেল হ'ব পাৰে। আমাৰ প্ৰজন্মই আমি কেতিয়াও ভবা নাছিলো যে অসমত অসম মালাৰ দৰে কাৰ্যসূচী ৰূপায়ণ হ'ব পাৰে।